ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিউটি জে ডেইলি ডেইলি ব্লগৰ পৰা আজি ব্লগটো আৰম্ভ কৰিছোঁ আহোঁচোন ৰাতিপুৱা এইফালে গুটি আলু ভাজিবলৈ লৈছোঁ গুটি মানে মই ডাঙৰ ডাঙৰে হৈ চান্দিখিনি ভাজি বনাওঁ পুৰি বনাওঁ উঠা দেৰি আজি চানডে বুলি তাৰপিছতে কাম বন কৰি মেলি আজৰি হৈ গ'লোঁ এতিয়া বোলো নাই চাহখিনি বনাই খুৱাই কৰি লওঁ কি কামখিনি লাহে লাহে গৈ থাকিম ভিডিঅ'টো একদম সেইফালে কাষতে মই কিনি ধুনীয়াকৈ কাটি কৰি বহাই লওঁ একদম এইফালে বিট এটা লৈছোঁ ধুনীয়াকৈ সেইটো ধুনীয়াকৈ মিক্সি গ্ৰাইণ্ডত পিচি কৰি ল'ম পুৰি বনাম একেলগতে কাৰণ বেতাক মই তেনেকৈ খাবলৈ দিম নাখাই কাৰণে তাতে মই অকণমান নিমখ আৰু তেল লৈ লৈছোঁ ধুনীয়াকৈ সেইখিনি সানি লওঁ সানি লৈ পেলাই এইফালে ভিতৰ এইখিনি ৰসখিনি নহয় মই গোটেই সীতাখিনিও ইয়াতে ব্যৱহাৰ কৰিম কাৰণ বেটাক মই এনেকৈ দিওঁ যেতিয়া কাৰণ ৰসখিনিতো দিলে নহ'ব সেনে নহয় সীতাখিনিও সেইকাৰণে মই ইয়াতে ধুনীয়াকৈ সানি পেলাম মিলাই দিম ইয়াৰ লগতে সি ধুনীয়াকৈ মঠি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আৰু ভিডিঅ'টো আচলতে চানডে হয় দে মই আজিহে আচলতে আপলোড দিলোঁ এইকেইদিন দিবলৈ সময় পোৱা নাছিলোঁ পেলাই মই ধুনীয়াকৈ লাডু বনালোঁ এতিয়া বেলিম অকণ অকণ আটা দি পেলাই পেলাই কেৰাহী বহাই দিছোঁ তেল দি দিম আৰু কিয় নাযায় আমাৰ এই আৰ ইয়াত যে তুমি যে নোখোৱা

ইফালে ধুনীয়াকৈ বেলি গৈছোঁ এফালে লগতে ভাজি লওঁ বেটাক খাবলৈ দি দিওঁ মই ভাজি লওঁ তাৰপিছত লগ পাম এইফালে মোৰ ইয়াত ধুনীয়াকৈ পুৰি বনাই হৈ গ'ল দেখিছে নহয় কিমান টেষ্টি হয় খাবলৈকো বহুত টেষ্টি হয় বাৰু ইফালে বেটাক মই দি দিম এতিয়া খাবলৈ য বুজিছোৱা সেইফালে বেটাক সিজিলোঁ খাবলৈ দৌৰিলোঁ এইফালে বনাই কৰি বেটাকৈ নিজেও ধুনীয়াকৈ খাই লওঁ সাজ কাটি তালৈ থৈ খাই লওঁ ধুনীয়াকৈ কোনে কোনে এনেকৈ বনাই খাই খাবচোন মই আচলতে প্ৰায় বেতাক বনাই দিয়ে থাকোঁ কাৰণ নেখাই কাৰণেই দি থাকোঁ কৈছোঁৱেই তাৰ মাজে মাজে যিখিনি লাইক কমেণ্ট কৰিছোঁ বাৰু নকৰাকৈ থকা নাই তাৰ মাজতে মানে কৰিছোঁ তাৰপিছতে আহি গ'লোঁ এতিয়া ভাত বনাবৰ কাৰণে ৰাতি কিবা এটা বনাওঁ হাজবেণ্ডৰ বোলে খানা আছে আজি তেওঁ খানাত খানালৈ যাব আৰু লগৰখিনিৰ লগত খানা তাৰপিছতে আমাৰ বেটা আৰু মোৰ কাৰণেতো বনাব লাগিব ভাতটো নহয় জানো তাৰপিছতে তেওঁ বোলে মই খানা খাম যেতিয়া তোমালোকলৈ কি আনিম আমালৈ লোকেল মাংস লৈ আহিছে তাকে কি বনাওঁ কি নবনাওঁফালে বেটাৰ লগত পূৰা লাগি থাক লাগি থাকিবলগীয়া হৈছে মানে লিখি গৈছে এফালৰ পৰা চাই গৈ আছোগে মানে মাথা বিষ হৈ গৈছে গাৰৰ পৰা বেটাৰ লগত লাগতে এফালে নাই বোলো চাৰে নটা বাজি গল ভাতকেইটা বনাই লওঁ বনাই কৰি এ খাই কৰি লম আৰু তাৰপিছতে কি কৰা বা কি কৰোঁ কি নকৰোঁ দেখা যাওক বাৰু ভাত বনাই দিওঁ তেনেহ'লে ভিডিঅ' দিয়া এনেকৈ লং ভিডিঅ' দিয়া দিবও পৰা নাইতো ভিডিঅ' বনাইছোঁ আজি কাইলৈ পৰহিলে কেতিয়াবা দিম আৰু সকলোৱে পাহৰি নাযাব কাৰণ এইকেইদিন কাৰণ ভিডিঅ' চিডিঅ' তেনেকৈ দিয়া নহ'বই কাৰণ বেটাৰ লগত লাগিব লাগিবই লাগিয়ে আছো তাৰ মাজতে দুই এটা ভিডিঅ' শ্বৰ্ট ভিডিঅ' হ'লেও দিব লাগিব আগুৱাই নিবলৈ ইজনীয়ে সিজনীয়ে বা ইটোৱে ইজনে সিজনে আনজনক সকলোৱে সহায় কৰিব লাগিব তেতিয়া আগুৱাই গৈ থাকিব পাৰিব সকলোখিনি মোৰ ভিডিঅ'টো চাই থাকিব ইমানখিনি কথা কৈ থাকিবগৈ এইফালে মই দালি এনেকৈয়ে বনাওঁ একদম সোনকালে হৈ যায় তাৰপিছত এইফালে পিঁয়াজ দি দিম ধুনীয়াকৈ বিলাহী কাটি লৈছোঁ সেয়েকৈ দি লওঁ এইফালে মই কেৰাহীও বহাই দিছোঁ ধুনীয়াকৈ তাৰপিছত এইফালে মাংসখিনি ধুনীয়াকৈ যাৰ যোগাৰ কৰি ল'লোঁ দেখি যেনেহে এইফালে আদা নহৰু জলকীয়া পিঁয়াজ গোটেইখিনি কাটি কৰি লৈছোঁ ইফালে এইখিনি আদা দি অকণমান বনাইছোঁ নাভাবিবলৈ ইমান অকণমান বনাইছে বেটা আৰু মোৰ কাৰণে বনাইছোঁ যে সেইকাৰণে একদম কমাই বনাইছোঁ এনেকৈ কুকাৰতে বনাওঁ একদম কটুককৈ হৈ যোৱাৰ কাৰণে এবাৰ কেৰাহী লোৱা এবাৰ তেল মৰা হয়নে বহুত দিগদাৰ হৈ যায় একেনে একেগবে হৈ যায় মোৰ এনেকৈ সেইখিনি মই ঠিক কৰি লওঁ ভাজি পেলাই ফাৰ্ষ্টতে পিঁয়াজখিনি অলপমান ভাজি লৈছোঁ তাৰপিছতে এতিয়া মাংসখিনি দি দিম একদম মছলা চছলা দি একদম ধুনীয়াকৈ বনাওঁ কাৰণ হাজবেণ্ডকে নাখাওঁহে আমি বেটা মহে আজি আকৌ মছলা চছলা দি ধুনীয়াকৈ খাবলৈ বস্তু কি হ'ব আৰু মাংস একদম খুব ধুনীয়াকৈ মছলা চছলা দি পেলাই বনাই খাম বুলি শুনিছোঁ এইফালে ভাবোঁ মছলা পেকেট টেমা উলিয়াইছোঁ টেমা গোটাইছোঁ দেই এইফালে জলকীয়া নায়েই মানে অকণোৱেই নাইকিয়া কাৰণ নাখাওঁ এই যে পেকেট দুইটা খালী পেকেট দুটা হেৰি কৰি থোৱা আছে এতিয়া কি হ'ব কোৱা নাইকিয়া আৰু অকণ জিৰা গুৰা অকণমান দি লোৱা জলকীয়া দুটামান কাটি দি দিছোঁ আৰু ধুনীয়াকৈ কাৰণ তেনেকৈয়ে খাব লাগিব কালাৰ চালাৰ নহ'ব ভাজি চাউল একদম ধুনীয়াকৈ কালাৰ চালাৰ একদম উঠাই পেলাই মাংস বনাম একদম মজাতে খাম কিন্তু নহ'লে উপায় নাই যে কাৰণ নাহেই ভেটিয়া এতিয়া কেনেকৈ বনাওঁ সেইফালে মই দালিও হ'ব লাগে ধুনীয়াকৈ সেইফালে মাংসখিনি ধুনীয়াকৈ ভাজি আছোঁ আৰু মাংস মানে কি হ'ব আৰু উপায় নাই আৰু জলকীয়া জ্বলা দিয়ে খাব লাগিব ধুনীয়াকৈ তাৰপিছত তাতে আদা নহৰু পেষ্টটো মই দি দিওঁ ইয়াতে তাৰপিছত আলু গুটিখিনি দি দিম এতিয়া একো ধুনীয়াকৈ ভাজি মলে জিৰা গুড়া অকণমান দিলোঁ মাকো নহ'লে আৰু অকণ ৰেড চিলি পাউদাৰ অকণ বোলে ধুনীয়া হয় নহয় কালাৰটো ধুনীয়া হয় বিচাৰি দিছিলে সেয়াই বোলে ভাবি আছিলোঁ নহয় ধুনীয়াকৈ খাম খাম বুলি নহ'লে আৰু সেইকাৰণে নাই আৰু নাইকিয়া যেতিয়াখিনি নহয় নাই ধুনীয়াকৈ অকণ সময় মই ঢাকোন লগত থৈ দিছিলোঁ কিতাপ চাই আছোঁ পূৰা জিৰাৰ পেকেট আছে কিন্তু হেৰিয়া পেকেট টেমা নাই খালী হৈ আছেগৈ টেমাৰ পৰা মোৰ মাংস দিছিলোঁ একদম ধুনীয়াকৈ হৈ গৈছেগৈ অকণমান গ্ৰেভি টাইপত বনাইছোঁ তাৰপিছতে ধনিয়াপাত দি দিব ধনিয়াপাত দিওঁতে খাই খুব ভাল লাগে নহ'লে কৰি দিলোঁ তাৰপিছতে মোৰ দাদি ইয়াত ধুনীয়াকৈ হৈ গ'লগৈ অকণমান বনাইছোঁ তাতে ধনিয়াপাত ইয়াতো দি দিছোঁ ভাত বনাই কৰি ধুনীয়াকৈ আজৰি হৈ গ'লগৈ একদম ধুনীয়াকৈ কিটচেন চিটচেন ধুনীয়াকৈ চাফা তফা কৰি কেৰাহী চেৰাহী ধুই কৰি ধুনীয়াকৈ আজৰি হৈ গ'লগৈ এতিয়া বেটাৰ ওচৰলৈ যামগৈ আকৌ পিছত আকৌ লগ পাইছোঁ এইফালে বেটাই মই ধুনীয়াকৈ ভাত খাবলৈ বহি গ'লোঁগৈ বহুত দেৰি হৈ গ'লগৈ এইফালে ভাত খাই লওঁ দুইটা ধুনীয়াকৈ একদম এইফালে পিঁয়াজ লৈ লৈছোঁ এইফালে একদম পদুনাৰ একদম চাটনি এইফালে ভাত তোমাৰ ভাতকেইটা খানা দেই ধুনীয়াকৈ নিজে একদম বেটাক ভাত খানিবলৈ দিছোঁ নিজে বাবাই ভাল পোৱা মোৰ তাত মছলা দিছো জলকীয়া গুড়া নাছিলে দেখিছে পিছত ভিডিঅ'টোত গম পাবগৈ জলকীয়া গুড়া নাছিলে ফ্ৰিড চিলি পাওঁতে তাৰপিছতে জিৰা অকনমান দি দিলো আৰু তেনেকেই ধুনীয়াকে বনালো কাৰণ হাজবেণ্ডে মছলা নাখাই আজি মছলা দি একদম নিজৰ পচন্দত খাইছো সেইফালে মোৰ ভাত আমি ভাত খাই লওঁ তেনেহ'লে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লগতে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আজিলৈ